ধেমাজিৰ যুৱতী অনুষ্কা শইকীয়াৰ ৰহস্যজনক মৃত্যুৰ তদন্ত অব্যাহত আছে। গুৱাহাটীৰ হেঙেৰাবাৰীৰ ভাড়াঘৰত অতি ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল অনুষ্কা শইকীয়াৰ মৃতদেহ। প্ৰথমে সন্দেহ কৰা হৈছিল অনুষ্কা শইকীয়াক কোনোবাই হত্যা কৰিছে, কিন্তু আৰক্ষীৰ তদন্তত পোহৰলৈ আহে যে অনুষ্কা শইকীয়াই আত্মহত্যা কৰিছে। কিন্তু কি কাৰণত অনুষ্কাই আত্মহত্যা কৰিলে সেই কথা বিচাৰি এতিয়া হাইৰাণ হৈছে দিছপুৰ আৰক্ষী। কিয় অনুষ্কা শইকীয়াই বাছি ল'লে আত্মহত্যাৰ পথ? ঘটনা সন্দৰ্ভত আজি দুজন যুৱকক পুনৰ আটক কৰিছে দিছপুৰ আৰক্ষীয়ে। ৰুবুল শইকীয়া আৰু ধনমণি সোণোৱাল নামৰ দুজন যুৱকক আটক কৰিছে দিছপুৰ আৰক্ষীয়ে। দিছপুৰ আৰক্ষীয়ে জেৰা চলাইছে এই যুৱক দুজনক। অনুষ্কা শইকীয়াৰ মোবাইলৰ কল লিষ্টত পোৱা গৈছিল এই যুৱক দুজনৰ মোবাইল নাম্বাৰ। একাধিকবাৰ ফোন কৰিছিল এই যুৱক দুজনে। আত্মহত্যা কৰাৰ দিনাখনো কেইবাবাৰো ফোন কৰিছিল ধনমণি আৰু ৰুবুলে। তাতে সন্দেহ হৈছে দিছপুৰ আৰক্ষীৰ। ঘটনাৰে জড়িত আছে নেকি এই দুজন যুৱক? আৰক্ষীয়ে তথ্য লাভ কৰিছে অনুষ্কা আৰু প্ৰেমিক ৰাহুল শইকীয়াৰ মাজত ধনমণিৰ বাবে কাজিয়া হৈছিল। হয়তো ধনমণিৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছিল অনুষ্কা শইকীয়াৰ। যি কথা গম পাইছিল প্ৰেমিক ৰাহুল শইকীয়াই, তাৰ পিছতেই অনুষ্কাৰ পৰা আঁতৰি গৈছিল ৰাহুল শইকীয়া। ধনমণিৰ সৈতে প্ৰেমৰ সম্পৰ্ক থাকিলেও ৰাহুল শইকীয়াক এৰিব পৰা নাছিল অনুষ্কা শইকীয়াই, কিয়নো অনুষ্কাৰ ঘৰৰ পৰা বিয়া ঠিক হৈছিল ৰাহুল শইকীয়াৰ সৈতে। প্ৰেমিক ৰাহুল অনুষ্কাৰ পৰা আঁতৰি যোৱাত মানসিক চাপত ভুগিছিল অনুষ্কা শইকীয়া। তাৰ পিছতেই একাধিকবাৰ মেছেজ কৰিছিল প্ৰেমিক ৰাহুল শইকীয়াক। কেৱল প্ৰেমৰ বাবেই নে অন্য কিবা কাৰণত আত্মহত্যা কৰিলে অনুষ্কা শইকীয়াই, সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত। সেই ৰহস্য উদঘাটন কৰিবলৈ দিছপুৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। জেৰা চলাইছে ৰুবুল আৰু ধনমণিক। এই ৰুবুল আৰু ধনমণি হৈছে অনুষ্কাৰ প্ৰেমিক ৰাহুল শইকীয়াৰ বন্ধু। আত্মহত্যা কৰাৰ কিছু সময়ৰ আগতে কি কাৰণত অনুষ্কালৈ ফোন কৰিছিল এই ৰুবুল আৰু ধনমণিয়ে, তাক লৈ এতিয়া ৰহস্যৰ গোন্ধ পাইছে দিছপুৰ আৰক্ষীয়ে। বৰ্তমানো জেৰা চলাই থকা হৈছে ৰুবুল আৰু ধনমণিক। জেৰাৰ অন্তত পোহৰলৈ আহিব আন কেতবোৰ ন ন তথ্য। হয়তো দিছপুৰ আৰক্ষীয়ে উদঘাটন কৰিবলৈ সক্ষম হ'ব অনুষ্কা শইকীয়াৰ আত্মহত্যাৰ কাৰণ।